এজনী গার্লফ্রেন্ড কলে দুজনী পঠাম, এজনী গার্লফ্রেন্ড কলে দুজনী পঠাম, যদি এপা এবাৰ যদি ছেদা মেলা পিছত যদি বেলেগে খাই দিয়ে ন, ই হারাম এটলে বেলেগ খং ঢেকেলা। ও মরমত মাতিছো ও তোমাক জানে, মরমত মাতিছো ও তোমাক জানে, ও তুমি মোর বুক। तो आप सभी को भी तपन चैनल में स्वागत है बाबा। तो और आज का वीडियो उल्लू के किस्म का उल्लू की टाइप का होने वाला है और आप लोग एंड तक हमारे साथ बने रहिए। तो चलिए शुरू करता हूँ आज का वीडियो। नमस्कार बंधुओं, तो अपना लोगों का आज पूरा धमाकेदार कॉमेडी वीडियो लैसो। तो अपने चाय लग এজনী গার্লফ্রেন্ড কলে দুজনী পঠাম, এজনী গার্লফ্রেন্ড কলে দুজনী পঠাম, যদি এপা এবাৰ যদি ছেদা মেলা পিছত যদি বেলেগে খাই দিয়ে ন, ই হারাম এটলে বেলেগ খং ঢেকেলা। মানে কালি মানে মোৰ কালি মানে আমাৰ ঘৰ মানুহকেইটাই কৈ আছে, তোৰ লগৰকেইটা আমুখে তামুখে, মইহে জানো সিহঁতি কেনেকুৱা ষ্টাইলৰ, মই জানিম ন, তুমি না আমাৰ ঘৰ মানুহকেইটাই জানিব, বহুত হারামি চালা, এটা এই দুই এটা এই দুই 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 নমস্কাৰ বন্ধুসকল। তো আশা কৰোঁ সকলোৰে ভাল। তো তেতিয়াহ'লে বেছি দেৰি নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ নে কি কয় বন্ধুসকল? মানে আজি ভিডিঅ'টো হ'ব বোকা ডান্সৰ ওপৰত। মানে বিহুৰ বতৰ, কিছুমানে যদি বোকাত পূৰা পৰি পৰি হাঁহি হাঁহি নাচিছে, আকৌ কিছুমানে আকৌ কেৰি বেগ পিন্ধি পিন্ধিও নাচিছে, আৰু তাৰ মাজতো কিছুমানে হেলমেট পিন্ধি ষ্টেজৰ ওপৰত নাচিছে। আৰু এটা কথা বন্ধুসকল, মানে এই ডান্সটো অকল মানে নতুনকৈ আহিছে আৰু তো আপোনালোকে চাই লওক, নামটো হৈছে বোকা ডান্স। ও তোমাক জানে মনি, ও তুমি মোৰ বুকুৰে খীৰা বাখৰ মনি, ও মদমত মাতিছো, ও তোমাক জানে মনি, ও তুমি মোৰ বুকুৰে ও খীৰা বাখৰ মনি, কতেনো গৈ আছিলা। কিছুমানে আকৌ ফটকা ফুটাই পকৰত বম ফুটাইও নাচিছে আকৌ। তো আপোনালোকে চাই লওক ভিডিঅ'টো নে কি কয় বন্ধু, আপোনালোকে চাই কিন্তু ভিডিঅ'টো কিন্তু বহুত ভাল পাব দেই বন্ধুসকল। रुको जरा, सबर करो, बोला धक्का मुक्की नहीं करने का। ओ मरमत मातिसु ओ तुमक जाने मनि, ओ तुमि मोर बुकुरे खीरा बखर मनि, ओ मरमत मातिसु ओ तुमक जाने मनि, ओ तुमि मोर बुकुरे ओ खीरा बखर मनि। নাচিছে বুলি কৈছোঁ আপোনালোকক, আমাৰ দাদাসকলে একদম মজা নাচিছে, একদম বিহু কৰিও পাত্তা দিব একজনৰ লগত, একদম এনেকুৱা ধামাকা নাচি দিছে, কৈ দিছোঁ আপোনালোক মজা নাচিছে। অৰবি তো ৰুকো, ক্লাইমেক্স অবি বাকী হে। তুমি চা থাকিলে এইজন কিন্তু পৰি গৈছে নাচি নাচি, কিন্তু হলেও নাচিবলৈ এৰা নাই। ৱা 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 কিছুমানে যদি আকৌ কেৰিবেগ পিন্ধিও নাছিল, আকৌ কিছুমানে যদিও আকৌ বোকা ডান্স পাৰিলে, আকৌ এইকেইজনলৈ চাওক, এইকেইজনে পুৰা হেলমেট পিন্ধিয়ে পুৰা ষ্টেজৰ ওপৰতে নাচি দিলে দেই বাবা। হ'লেও ডান্সটো কিন্তু মজা নাচিছে দেই, মজা। তোক আপোনালোকে চাই লগৰ নে কি কয়?
যদি আজি বোকা ভিডিও ডান্সটো যদি অকণমান হলেও যদি নিউ মানে নতুনকৈ ওলাইছে এইটো বোকা ডান্সটো আৰু যদি আপোনালোকে যদি চাই যদি ভাল পালে তেতিয়া লাইক কৰিব কমেণ্ট কৰিব আৰু প্লিজ প্লিজ চেনেলটো শ্বেয়াৰ কৰি দিব আৰু প্লিজ যোনসকল মোৰ চেনেল নতুনকৈ আহিছে তো চেনেলটো ছাবস্ক্রাইব কৰি ল'বতো বেছি দেৰি নকৰি যদি আজি ভিডিঅ'টো যদি ভাল পালে তেতিয়া লাইক চাইক কৰি দিব আৰু আজিলৈ বাই বাই টু বাই বাই টু সকলো পাইছোঁ আপোনালোকৰ নতুন ধামাকা ভিডিঅ'লৈ টু আজিলৈ বাই বাই টু বাই বাই